নমস্কাৰ। আজি মাধ্যম আন্দোলন শ্বহীদ মোজাম্মিল হকৰ আজি মৃত্যুদিন। এই বিশেষ দিনটোত সেইগৰাকী পবিত্ৰ আত্মাৰ চিৰশান্তিৰ কাৰণে প্ৰথমতে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনালোঁ। আৰু অসমীয়া ভাষাটোৰ অস্তিত্ব সংৰক্ষণৰ কাৰণে আমাৰ যি মানে জহি খহি গৈছিল, এটা সময়ত আমি ভাষাটো হেৰুৱাইছিলোঁ আৰু হেৰুৱা ভাষাটোক পুনৰ আমাৰ মাজলৈ আনিবৰ কাৰণে অসম অসাধু অসম ছাত্ৰ অঞ্চলৰ নেতৃত্বত যি আন্দোলন গঢ়ি উঠিছিল 1972 চনত, আৰু সেই 72 চনৰ সেই বিশেষ দিনটো আজি 6 অক্টোবৰ দিনটোৰ পৰা আজিলৈকে আমাৰ অসমীয়া ভাষাটোৰ আমি পাইছোঁ, আমাৰ হাতত আমাৰ অসমীয়া ভাষাটো আছে। এতিয়া আজিৰ এই দিনটোত মোৰ এনেকুৱা অনুভৱ হৈছে, এইগৰাকী মোজামিল হকৰ আত্মাই যেন ক'ৰবাত অশান্তি পাই আছে, আৰু অশান্তি পাই থকা কথাটো আমি এইটো অনুভৱ কৰিলে নহ'ব। আমি কি কৰা উচিত, কি হৈ আছে আৰু কি কৰা উচিত, সেই বিষয়ে মই পৰামৰ্শ দিবলৈ মই ধৈৰ্যতা নাই, কিন্তু মোৰ মনলৈ অহা ভাষাটোৰ কাৰণে আত্মীয়তাৰে মই কাম কৰি থকাৰ যিখিনি মোৰ অনুভৱ, মই এইখিনি মই অসমীয়া ৰাইজৰ মানে জ্ঞাতাৰ্থে ব্যক্ত কৰিব খুজিছোঁ। আচলতে অসমীয়া ভাষাটোৰ বিকাশৰ কাৰণে, সংৰক্ষণৰ কাৰণে, জনপ্ৰিয়তাৰ কাৰণে আটাইতকৈ ইম্পৰ্টেণ্ট কথাটো হ'ল অসমীয়া ভাষাটোৰ শিকাৰ জনপ্ৰিয়তা, শিকাৰ যি কৌশল, আৰম্ভণিৰ যি কৌশল, সেই কৌশলত কিছু কেনা আছে। আৰু এই কৌশলখিনি, আৰম্ভণিৰ বুনিয়াদী স্তৰৰ যিখিনি কৌশল, সেই কৌশলখিনিক আনন্দদায়ক কৰিবৰ কাৰণে প্ৰতিখন মাতৃভাষা বিদ্যালয়ৰ লগতে ইংৰাজী মাধ্যমৰ বিদ্যালয়সমূহে জোৰদাৰ পদক্ষেপ হাতত ল'ব লাগিব। এই ক্ষেত্ৰত চৰকাৰৰ আৰু ছাত্ৰ সংগঠন আৰু প্ৰচাৰ মাধ্যমৰ অৰিহণা যথেষ্ট গুৰুত্বপূৰ্ণ। গতিকে মই অনুৰোধ কৰিছোঁ অসমৰ প্ৰতিখন বিদ্যালয়ক, অন্ততঃ বৰ্ণমালা দুখন, অসমীয়া বৰ্ণমালা দুখনৰ ওপৰত কাম কৰি আছোঁ, ৰাইজে জানে যে মই অসমীয়া বৰ্ণমালা দুখনৰ লিখন আৰু পঠন আৰু অসমীয়া বৰ্ণমালা দুখনৰ লগত অন্য ভাষাৰ কি সম্পৰ্ক আছে, সেই সম্পৰ্কত মই কাম কৰি আছোঁ আই উদ্যোগত। গতিকে মই আমাৰ ইনাৰ এডুকেশ্যনেল একাডেমি অফ আছামৰ তৰফৰ পৰা মই অসমৰ অসমৰ প্ৰতিখন বিদ্যালয় কৰ্তৃপক্ষ আৰু চৰকাৰক আহ্বান জনাওঁ, সংগঠনসমূহক অনুৰোধ জনাওঁ যে এই বৰ্ণমালা দুখনৰ লিখন আৰু পঠনৰ বৈজ্ঞানিক বুনিয়াদ যিটো, এই বৈজ্ঞানিক বুনিয়াদটো স্থাপন কৰিবৰ কাৰণে এটা সজোৰ সজাগতাৰ প্ৰয়োজন আছে। বিশেষকৈ মই দেখিছোঁ বিদ্যালয়সমূহ ঘূৰি অসমৰ বিভিন্ন জিলাত যে যুক্তাক্ষৰ বিষয়ত ছাত্ৰ ছাত্ৰীটো বাদেই মানে ক্ষমা কৰিব, অধিকাংশ শিক্ষক শিক্ষয়িত্ৰীৰ ধাৰণাটো স্পষ্ট নহয়, ত্ৰুটিত আছে। গতিকে ভাষা বিকাশৰ বৰ্ণমালা দুখনৰ লিখন পঠন আৰু যুক্তাক্ষৰ তাৰপিছত শব্দ গঠন, এই কামখিনিত আমি প্ৰতিখন বিদ্যালয়ে গুৰুত্ব দিব লাগিব। মই ভাবোঁ যে এই কামখিনি মোজামিল হকৰ কথা আলোচনা কৰাৰ লগে লগে এই কামখিনিহে বেছি প্ৰয়োজন, যে কি কৰিলে আমাৰ ভাষাটোৰ জনপ্ৰিয়তা বাঢ়িব। আৰু এটা দৰকাৰী কথা, ইংৰাজী মাধ্যমৰ বিদ্যালয়সমূহত ইংৰাজী শিকাবৰ কাৰণে, ভাষাৰ কাৰণে টুলছ ব্যৱহাৰ কৰে, বিভিন্ন গান ব্যৱহাৰ কৰে, বিভিন্ন কৰিঅগ্ৰাফি ব্যৱহাৰ কৰে বা ডিজিটেল ব্যৱহাৰ কৰে, অসমীয়া ভাষা কিয় নোৱাৰোঁ? এটা সুখৰ খবৰ যে অসম সাহিত্য সভাৰ উদ্যোগত যি কনচেপ্ট মানে এটা আৰম্ভ হৈছিলে যে অসম জাতীয় শিক্ষা সংসদ, জাতীয় শিক্ষা সংসদে শিশু সংসদ, শিশু কানুন বুলি এটা কনচেপ্ট লৈছে, যিটো ইংৰাজী মাধ্যমৰ কিট যিবিলাকৰ নিচিনাকৈ মাতৃভাষা শিকোৱাৰ যিটো টুলছ ব্যৱহাৰ কৰাৰ যিটো ব্যৱস্থা, সেইটো আৰম্ভ হৈছে। সেইটো এটা অতি সুখৰ খবৰ। গতিকে অসমীয়া ভাষাটোৰ ভালকৈ শিকাবৰ কাৰণে, ছাত্ৰ ছাত্ৰীসকলক আকৰ্ষণ বৃদ্ধি কৰিবৰ কাৰণে আমি শিক্ষক শিক্ষয়িত্ৰীসকলে ভালকৈ কাম কৰিব লাগিব, নতুন চিন্তা ল'ব লাগিব, নতুনৰ প্ৰতি আগ্ৰহী হ'ব লাগিব। আৰু মই মোজামিল হকৰ পবিত্ৰ আত্মাৰ চিৰশান্তিৰ কাৰণে এই কামখিনি সজোৰে আৰম্ভ হওক বুলি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনালোঁ। আশা কৰিম সকলো যাতে এই কথাখিনি যাতে মৰ্মাৰ্থক বুজিবলৈ চেষ্টা কৰে। ধন্যবাদ।